যেখানে দর্শন হয় সেটা দেখবেন মন্দিরের সাধু নাম গরিয়া হয় না এই কথাগুলো কোন একটা আলেম দেখাইতো বেটারা কোন একটা আলেম দেখাইতো ক্ষমা খুঁজিলেও শাস্তি পাব আফতাবউদ্দিন মোল্লাই এখানে গোটে অসমবাসী তথা ভারতবর্ষ সকলো নাগরিকের অসরত মই এই বিষয়ে ক্ষমা প্রার্থী যেখানে দর্শন হয় সেটা দেখবেন মন্দিরের সাধু জলেশ্বরৰ কংগ্ৰেছ বিধায়ক আফতাবউদ্দিন মোল্লা যি আফতাবউদ্দিনে আজমলক কটাক্ষ কৰিবলৈ গৈ হিন্দুৰ বিৰুদ্ধে তীব্র উগ্র সাম্প্রদায়িক মন্তব্যৰে ৰাজ্যৰ ৰাজনীতি গৰম কৰি তুলিছে ৰাজ্যৰ ৰাজনীতি উত্তাল কৰি তুলিছে সেইজন বিতৰ্কৰ সৃষ্টি কৰা আফতাবউদ্দিন মোল্লাৰ বিৰুদ্ধে সৰব হৈছে কংগ্ৰেছ আসামৰ বৰ্তমান মুখ্যমন্ত্রী হেমন্ত বিশ্বশর্মা হিন্দুৰ বিৰুদ্ধে কটু মন্তব্য কৰি অৱহেষত ক্ষমা খুজিবলৈ বাধ্য হল জলেশ্বৰৰ কংগ্ৰেছৰ বিধায়ক আফতাবউদ্দিন মোল্লাই নামঘৰি আৰু পূজাৰী বা সাধু সন্ততিক লৈ কিছু কথা কৈছিলোঁ সেই কথাটো একচুৱেলি মোৰ অনুভৱ হৈছে যে মই কথাটো ঠিক কোৱা নাই তাৰ কাৰণে মই দুঃখিত আৰু এইকাৰণে গোটেই অসমবাসী তথা ভাৰতবৰ্ষ সকলো নাগৰিকৰ ওচৰত মই এই বিষয়ে ক্ষমা প্ৰাৰ্থী আফতাবউদ্দিন মোল্লাই বদৰুদ্দিন আজমল সাংসদ মৌলানা বদৰুদ্দিন আজমলক কটাক্ষ কৰিবলৈ গৈ অতি সাম্প্ৰদায়িক মন্তব্য কৰিছিল যিয়ে অসমৰ ৰাজনীতি কলুষিত কৰিছিল আৰু এইগৰাকী ৰাজনৈতিক নেতাৰ এনেকুৱা ধৰণৰ লেতেৰা মন্তব্যৰ তীব্ৰ গৰিহণা ধিক্কাৰ সৰ্বত্ৰে এই মুহূৰ্তত অব্যাহত আছে আৰু তাৰ মাজতে ক্ষমা খুজিবলৈ বাধ্য হ'ল ভুলবশতঃ তেওঁৰ মুখেৰে এইখিনি কথা ওলোৱা বুলি ৰাজহুৱাকৈ ক্ষমা খুজিলে সংবাদ মাধ্যমৰ জৰিয়তে এইগৰাকী কংগ্ৰেছৰ বিধায়ক আফতাবউদ্দিন মোল্লাই কিন্তু ক্ষমা খুঁজিও যেন এতিয়া নিস্তাৰ পোৱা নাই বিধায়কগৰাকীয়ে বিধায়ক ৰকিবুল হুছেইনে এক সংবাদমেল সম্বোধন কৰে আৰু তাতে সাংবাদিকে প্ৰশ্ন কৰাত ৰকিবুল হুছেইনে ক'লে যে ক্ষমা খুজিলেও শাস্তি পাবই আফতাবউদ্দিন মোল্লাই যেখানে দৰ্শন হয় সেটা দেখোন মন্দিৰৰ সাধু আৰু তেনেকুৱা যদি কথা কয় আমি সেই মানুহক আমি কংগ্ৰেছৰ বা বিৰোধী পক্ষত আমি কোনো ধৰণৰ তেওঁলোকক আমি গুৰুত্ব দিলোঁ অগ্ৰহণযোগ্য এই লোকসকলক আমি উপযুক্তভাৱে তেওঁলোকক শাস্তিবিহীন গোটেই সমাজখন যে আজি যে বিতৃষ্ণাৰে ভৰপূৰ কৰি দিছে যিসকলে কৈছে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা আমি ল'ম তেওঁ উত্তৰহে দিছে প্ৰথম প্ৰশ্নকাৰকজন হ'ল মুখ্যমন্ত্ৰী যিজনে গোটেই বাতাৱৰণ বিনষ্ট কৰিছে তেওঁক শাস্তি কোনোবাই ল'বলৈ আপোনালোকে দিবলৈ আমাৰ যিকেইজনে সুধিছে সকলোকে কোৱা নাই শাসক আছেনে আমাৰ নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে সাম্প্ৰদায়িক মন্তব্যৰে এতিয়া একাংশ নেতাই বিগ বাষ্প বিয়পাইছে ৰাজ্যৰ ৰাজনীতিত সাম্প্ৰদায়িক মেৰুকৰণৰ ৰাজনীতি আৰম্ভ কৰিছে একাংশ ৰাজনৈতিক নেতাই ৰাজহুৱাকৈ ইজনৰ পিছত সিজন নেতাই সাম্প্ৰদায়িক মন্তব্য কৰিছে বদৰুদ্দিন আজমলক আক্ৰমণ কৰিবলৈ গৈ হিন্দুৰ বিৰুদ্ধে কংগ্ৰেছী বিধায়ক আফতাবউদ্দিনে উগ্ৰ সাম্প্ৰদায়িক মন্তব্য কৰি কৈছিল যে মন্দিৰৰ সাধু নাম ঘূৰিয়াইহে ধৰ্ষণ কৰে সমাজত হিন্দু লোকেহে অধিক বেয়া কাম কৰে বুলি ৰাজহুৱাকৈ মন্তব্য কৰিছিল আফতাবউদ্দিনে এখন ৰাজহুৱা সভাত কংগ্ৰেছৰ এইগৰাকী বিধায়কে ক'ত সাহস পালে হিন্দুৰ বিৰুদ্ধে অসমত থাকি এনেকুৱা ধৰণৰ কটু মন্তব্য কৰিবলৈ উগ্ৰ সাম্প্ৰদায়িক মন্তব্য কৰিবলৈ লেতেৰা মন্তব্য কৰিবলৈ আৰু তাৰ পিছতে ৰাজ্যৰ ৰাজনীতিত তুমুল প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ল বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া অতি শীঘ্ৰেই কংগ্ৰেছৰ বিধায়কজনক গ্ৰেপ্তাৰৰো দাবী উত্থাপন কৰিলে অখিল গগৈয়ে আফতাবউদ্দিন মোল্লাই কি কৈছে মই শুনা নাই কিন্তু আপোনালোকে যিটো কথা ক'লে যদি সেই কথাটো কোৱা হয় আফতাবউদ্দিন মোল্লাকো ইমিডিয়েটলি গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে বদৰুদ্দিন আজমল আৰু আফতাবউদ্দিন মোল্লাক কাকো ৰেহাই দিয়া উচিত নহয় যি এনেকুৱা সাম্প্ৰদায়িক কথা কৈ অসমৰ ৰাজনীতিত বিষবাষ্প বিয়পাই আছে কাকো তেওঁক কংগ্ৰেছ হওক তেওঁ বিজেপিক হওক তেওঁ AIDF হওক অন্য কোনোবা পাৰ্টি হওক যদি সঁচাকৈ এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক বক্তব্য প্ৰকাশ কৰিছে ইমিডিয়েটলি তেওঁলোকৰ বিৰুদ্ধে হেড স্পীচ দিয়া বুলি কৈ তেওঁলোকক গ্ৰেপ্তাৰ কৰা উচিত ইফালে বিধায়ক আফতাবউদ্দিন মোল্লাৰ এই মন্তব্যৰ বিৰূপ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মাজুলীৰ আধাৰ সত্ৰৰ সত্ৰাধিকাৰ মহেশ চন্দ্ৰ দেৱ গোস্বামী যেখানে দৰ্শন হয় সেটা দেখোন মন্দিৰৰ সাধু নাম গৰিয়া তেওঁ আকৌ মানে মন্দিৰৰ পূজাৰী বা সাধু সন্যাসী এইবোৰ টানিবলৈ কোনো দৰকাৰ নাই নহয় তেওঁ কিবা মগজৰ বিকৃতি ঘটিছে নেকি তেওঁ MLA হয়নে নহয় এজন MLA ইমান অসাংবিধানিক কথা ক'বলৈ ক'ত সাহস পালে কোনো এটা আলেম দেখাইতো বেটাৰা কোনো এটা আলেম দেখাইতো
ধর্মীয় মেরুকরণের রাজনীতিয়ে বিষ বাজপর বীজ সিঁচা এই সকল রাজনৈতিক নেতার বিরুদ্ধে কোনে ব্যবস্থা গ্রহণ করব, ইয়ার উত্তর রাইজে দিবনে? ইফালে কংগ্রেসে যে মন্তব্য প্রকাশ করেছে বা কংগ্রেসে যে স্থিতি প্রকাশ করেছে, ক্ষমা খুঁজেলেও শাস্তি লাভ করব এইগী বিধায়কে। লক্ষণীয় হব কি শাস্তি লাভ করে বিতর্কিত বিধায়ক আফতাবুদ্দিন মোল্লাই। যেখানে দর্শন হয় সেটা দেখবেন মন্দিরের সাধু নাঙ্গরিয়া,